Hello guys, নমস্কাৰ। So, মোৰ নামটো হৈছে সিদ্ধাৰ্থ বৰগোহাঁই। মই অলৰেডি লিংকডইন আৰু ফেচবুকত আপলোড কৰিছিলোঁ যে মই ডাটা সায়েন্সৰ নতুন ভিডিঅ' বনাম। কিয় আমাক ডাটা সায়েন্স দৰকাৰী আৰু আমি ডাটা সায়েন্স কিদৰে শিকিব পাৰিম আৰু মই নতুন কোৰ্স এটা ষ্টাৰ্ট কৰিম ডাটা সায়েন্সৰ। So, আমাৰ এটা মেইন চেনেল আছে। সেই চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি ল'ব যাতে আপুনি ডাটা সায়েন্সৰ বিষয়ে নতুন নতুন বস্তু শিকিব পাৰে আৰু তাত বহুত ধৰণৰ প্ৰজেক্ট আছে। So আমি স্টাৰ্ট কৰো কিয় আমি ডাটা সায়েন্স ইমান ফোকাস কৰো ওকে সো ইয়াত লিখা আছে যে 2020 এখন ৰিলিজ হৈছিলে ৰিভিউ হাৰ্ভাৰ্ড বিজনেছ ৰিভিউৰ পৰা যে ডাটা সায়েন্স ইজ দ্য সেক্সিয়েষ্ট জব ইন দ্য 21st century আৰু ইয়াৰ মেইন কথাটো হৈছে যে আজিকালি যিমানখিনি ডাটা প্ৰডিউচ হৈছে যিমানখিনি ভলিউম অফ ডাটা প্ৰডিউচ হৈছে সেই ডাটাখিনি যদি আমি এনালাইজ কৰিব পাৰোঁ ভিজুৱেলাইজ কৰিব পাৰোঁ আমি যে পঢ়িব পাৰোঁ ডাটা সায়েন্স কি হৈছে ইফ উই ৰিড দ্য ডাটা যদি আমি ডাটাখিনি পঢ়ি পেলাই ডাটাখিনি আণ্ডাৰষ্টেণ্ড কৰি পেলাই সেইখিনি কথা পিছত ফ'কাছ কৰি প্ৰেডিক্ট কৰিব পাৰোঁ কিবা বস্তু সেইটো হৈছে ডাটা সায়েন্স অ'কে এতিয়া আমি চাওঁ যে কিয় আমি ডাটা সায়েন্স ইমান দৰকাৰী ঠিক আছে The world of data. So number of email sends every second is 2.9 million. So data consumed by household each day is 375 megabytes. Video uploaded to YouTube every minute 20 hours. Okay. So মই এটা ভিডিঅ'টো দি আছো তেতিয়াহ'লে মোৰ এইটো ইনক্লুড হ'ব তাত data per day processed by Google is 24 petabyte. It's not a small thing. Petabyte বহুত ডাঙৰ হয় Tweets per day 50 million. Total minutes spent on Facebook each month is 700 billion and data sent and reviewed by mobile internet user is 1.3 exabyte. So একদম বহুত হিউজ ডাটা আমি ডেইলি ইউজ কৰোঁ বুলি ক'ব পাৰোঁ আৰু এইখিনি ডাটা যদি আমি কালেক্ট কৰি এইখিনি যদি আমি ভিজুৱেলাইজ কৰিব পাৰোঁ এনালাইজ কৰিব পাৰোঁ প্ৰেডিক্ট কৰিব পাৰোঁ তেতিয়াহ'লে আমি বহুত ধৰণৰ কাম কৰিব পাৰিম আৰু সেই দেখাম যে মই ডাটা সায়েন্সত কি ধৰণে কি কামত কি এপ্লিকেশ্যন বনোৱা হয় কি কামত ইউজ কৰা হয় সো আমি নেক্সট চাওঁ যে ডাটা সায়েন্স কি হয় আচলতে ডাটা সায়েন্স ইজ এ কম্বিনেশ্যন অফ ষ্টেটিষ্টিক্স প্ৰগ্ৰেমিং লেংগুৱেজ লাইক পাইথন আৰ এণ্ড ডমেইন নলেজ সো ষ্টেটিষ্টিক্স হৈছে মেথমেটিক্সৰ এটা ভাগ য'ত আমি প্ৰবেবিলিটি থিয়ৰাম বা নৰ্মেল ডিষ্ট্ৰিবিউশ্যন গ্ৰাফছ সেইবোৰ শিকোঁ আমি তাৰ পৰা আমি প্ৰেডিক্ট কৰোঁ ঠিক আছে যেনে পাৰ্মুটেশ্যন কম্বিনেশ্যন শিকোঁ তাৰপিছত এই ধৰণৰ বস্তু শিকোঁ তাৰপিছত প্ৰগ্ৰেমিং লেংগুৱেজ যিকোনো বহুত ধৰণৰ প্ৰগ্ৰেমিং লেংগুৱেজ আপুনি ইউজ কৰিব পাৰে C++, C# পাইথন যোনটো চবচে বেছি ডিমাণ্ডেড হয় ডাটা সায়েন্সৰ কাৰণে ইউজ হয় সেইটো হৈছে পাইথন আৰু ইউজ কৰিব পাৰে তাৰপিছত ডমেইন নলেজ যদি আপোনাৰ যদি ডমেইন নলেজ থাকে কিবা এটা ফিল্ডত ধৰি লওক চেলছৰ যদি আপোনাৰ ডমেইন নলেজ থাকে মানে চেলছ কেনেকৈ কৰা হয় তেতিয়াহ'লে আমি এই গোটেইকেইটা বস্তু যে কম্বাইন কৰাৰ পিছত ফুল ডাটা সায়েন্স ফিল্ডটো ক্ৰিয়েট হয় চ' ডাটা সায়েন্সত দুটা ভাগ আছে এটা আছে মেচিন লাৰ্ণিং আৰু এটা আছে AI মেচিন লাৰ্ণিংটো হৈছে কি আপোনাৰ আমি কিছুমান মেথমেটিকেল ইকুৱেশ্যনছ ইউজ কৰোঁ লিনিয়াৰ ৰিগ্ৰেশ্যন যেনে লজিষ্টিক ৰিগ্ৰেশ্যন আৰু ডিচিশ্যন ট্ৰী সেইবোৰ ইউজ কৰি আমি কিছুমান মডেল বনাওঁ আৰু সেই মডেলবোৰ ইউজ কৰা হয় ফিউচাৰ প্ৰেডিক্ট কৰিবলৈ ঠিক আছে বা জেনেৰেল আপোনাক এটা এপ্লিকেশ্যন কৈছোঁ আমি যোনটো ৱেডাৰ ফ'ৰকাষ্ট কৰোঁ ৱেডাৰ ফ'ৰকাষ্টটো হৈছে এটা মেচিন লাৰ্ণিঙৰ পাৰ্ট ঠিক আছে AI হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো আমি বহুত ধৰণৰ কামত ইউজ কৰোঁ আজিকালি আপোনালোকে দেখিছে ৰবট তাৰপিছত এলেক্সা দেখিছে এলেক্সাও এটা AI হয় চেল্ফ ড্ৰাইভিং কাৰ্ছ AI এপ্লিকেশ্যন হয় আৰু বহুত ধৰণৰ এপ্লিকেশ্যন আছে চ' এইবোৰ আমি পিছত পঢ়িম চ' তাৰপিছত আমি আহিলোঁ এপ্লিকেশ্যন কি চ' ডাটা সায়েন্সটো আপোনাৰ বহুত ধৰণৰ ক'বলৈ হ'লে সকলো ধৰণৰ বস্তুত ইউজ হয় যেনে হেল্থ কেয়াৰ মিডিয়া এণ্টাৰটেইনমেণ্ট বেংকিং ফাইনেন্স এডুকেশ্যন ৰিটেইল কমাৰ্চ সকলো ধৰণৰ ইণ্ডাষ্ট্ৰীত ডাটা সায়েন্স ইউজ হয় চ' আমি কি কৰোঁ ডাটা সায়েন্সত কি কৰোঁ এনালাইজ মানে ডাটাখিনি আণ্ডাৰষ্টেণ্ড কৰোঁ মেনুপুলেট কৰোঁ কিবা যদি আপোনাৰ গেপ থাকে নাল ভেলুজ থাকে বা কিবা ডিছিমিলাৰিটিজ থাকে সেইবোৰ আমি
মডেল সেইবোৰ আমি ক্লিয়াৰ কৰি মডেল ভিউ কৰোঁ ওকে ভিজুৱেলাইজটো হৈছে মডেল ভিউ আমি দেখিছোঁ বহুত ধৰণৰ গ্ৰাফছ যেনেকে কি বুলি কয় বাৰ প্লট ষ্টেক প্লট তাৰপিছত আপুনি যেনেলে দেখেই কি বুলি কয় টিভিত মিডিয়াত কেতিয়াবা দেখে যে চেলছ ৰাইজ হৈছে তাৰপিছত আপোনাৰ ডিফ্লেশ্যন হৈছে ইনফ্লেশ্যন হৈছে ইনক্ৰিজিং গ্ৰাফ হৈছে সেইবোৰ দেখোঁ সেইবোৰ হৈছে চাৰ্টছ ঠিক আছে সেইবোৰ হৈছে ভিজুৱেলাইজেশ্যনছ আমি ভিজুৱেলাইজেশ্যনছ টুলছ কিছুমানো ইউজ কৰিম পিছলে যোনবোৰ হৈছে যেনে পাৱাৰ বি আই টেবলিউ সেইবোৰ আমি পঢ়িম পিছলে এক্সেলটো এটা তাৰমানে ইউজ কৰিব পৰা হয় ভিজুৱেলাইজেশ্যনছ টুলছ আৰু লগতে আপোনাৰ ধৰি লওক এছ কিউ এল যেনে ষ্ট্ৰাকচাৰ্ড কুৱেৰি লেংগুৱেজ এইটো বহুত ইম্পৰ্টেণ্ট হয় ডাটা চাইন্সৰ কাৰণে ঠিক আছে আৰু বিজনেছ ষ্ট্ৰেটেজিজ যোনবোৰ আছে সেইবোৰ বিজনেছ ষ্ট্ৰেটেজিজ আমি বনাব পাৰোঁ আৰু এইবোৰ বহুত একিউৰেট হয় ঠিক আছে তাত আমি চাওঁ এআই যোনটো যে মেচিন লাৰ্ণিঙৰ ওপৰত যোনটো আছে এআই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ সেইবোৰ বহুত ধৰণৰ ধুনীয়া ধুনীয়া এপ্লিকেশ্যনত ইউজ কৰা হয় আমি এইবোৰ চাম যেনে ডিমাণ্ড ফৰকাষ্টিং কাইলে বা পৰহিলে বা নেক্সট মান্থত ইয়াৰ ডিমাণ্ডটো কিমান বাঢ়িব কিমান কমিব সেইটো চাওঁ তাত অট'মেটেড ৱেৰ হাউচিঙত ৰবট ভেহিকেল কিছুমান থাকে তেওঁ সেইবোৰে নিজে নিজে কাম কৰে ৱেৰ হাউচ ৰবট এইটো এটা হৈছে তাৰপিছত ডেমেজ ডিটেকশ্যন তাৰমানে ক'ৰবাত ফায়াৰ লাগিলে কিবা ৱাটাৰ সেইটো হ'ল সেইবোৰ আমি আগতে ডিটেক্ট কৰি ল'ব পাৰোঁ চেল্ফ ড্ৰাইভিং ভেহিকেলছ যেনে টেছলা এলেন মাস্কে যোনখন গাড়ী বনাইছে টেছলা গুগলেও এখন গাড়ী বনাইছে সেইবোৰ অট'মেটিক গাড়ী হয় সেইবোৰ আপোনাৰ চেল্ফ ড্ৰাইভিং য'ত আপোনাৰ ড্ৰাইভাৰে গাড়ী নচলালেও হয় গাড়ীখনে অট'মেটিকলি চলিব পাৰে তাত ডাইনেমিক প্ৰাইচ কেনেকৈ ইনফ্লুৱেঞ্চড হয় কেনেকৈ আপোনাৰ বাঢ়ে কমে কাইলৈ কি হ'ব সেইবোৰ চাব পাৰি আমি তাত কাষ্টমাৰ চাটবট আমি যেতিয়া দেখোঁ কিবা ধৰি লওক এটা ৱেবছাইট খুলিলে ছাইডত এটা চাটবট থাকে আমি তাত কিবা টেক্সট কৰোঁ বা ভইচ দি পেলাই কওঁ তেতিয়া তেওঁলোকে অট'মেটিক ৰিপ্লাই কৰে সেইটো ছাইডে কোনো মানুহ নাথাকে ঠিক আছে কোনো তাত সেইটো নাথাকে মানুহ নাথাকে তেওঁলোকে সেই চাটবটটোৱে অট'মেটিক আপোনাক ৰিপ্লাই কৰে যিখিনি ৰিকুৱাৰ্ড হয় ৰুট অপটিমাইজাৰ এতিয়া আমি যেনেকৈ গুগল মেপছত চাওঁ শ্বৰ্টেষ্ট ৰুট কোনটো হ'ব কিমানখিনি তাত মানে আপোনাৰ গাড়ী ভেহিকেলছ আছে কিমান বিজি ৰ'ড হয় সেইবোৰ আমি চাব পাৰোঁ লগতে ঠিক আছে এতিয়া আমি চাওঁ জব ভেকেঞ্চিজ ঠিক আছে ডাটা চাইন্স ইজ ষ্টিল ইউজ এজ আৰ্লি ষ্টেজেছ ডাটা চাইন্স নিউ হয় ঠিক আছে ডাটা চাইন্স অহাৰ বেছি দিন হোৱা নাই এ আইটো আৰু নিউ হয় চ' এই বস্তুবোৰ আমি ডিমাণ্ড ইনক্ৰিজ হৈ গৈ আছে কিন্তু ইমানখিনি পজিশ্যন আছে যোনখিনি এতিয়ালৈকে গেপখিনি ফিল কৰিব পৰা নাই চ' ডাটা চাইণ্টিষ্ট ডাটা এনালিষ্ট বহুতখিনি পজিশ্যন আছে আমি সেইবোৰ পিছত পঢ়িম সেই গেপবোৰ ফিল কৰিবলৈ বহুত মানুহ ৰিকুৱাৰ্ড হৈছে চ' সেইটো কাৰণে কিন্তু তাৰ কাৰণে মানুহ বিচাৰি পোৱা নাই মানে যোনখিনি ডমেইন নলেজ আছে যোনখিনি ডাটা চাইন্সৰ বিষয়ে ভাল নলেজ আছে সেই মানুহখিনি অৰ্গেনাইজেশ্যনে বিচাৰিছে চ' জব ভেকেঞ্চি আপুনি বহুত পাব ৰিচেণ্টলি 2025লৈকেতো বহুত জব ভেকেঞ্চি ওলাই যাব ডাটা চাইন্সৰ এতিয়া গভৰ্ণমেণ্টেও নতুন নতুন প্ৰজেক্ট লৈছে এনালিটিক্সৰ তাৰপিছত ডাটা চাইন্সৰ চ' এইটো এটা নিউ ফিল্ড চ' আমি আপুনি যদি ভাবিছে যে এইটো নতুন ফিল্ড ইয়াত জব ভেকেঞ্চি আছে ইয়াত বহুত ভাল জব ভেকেঞ্চি আছে আপোনালোকে চাৰ্চ কৰিলে পাব চ' আমি কেনেকৈ শিকিম ডাটা চাইন্সটো সেইটো আমি চাইছোঁ এতিয়া ফাৰ্ষ্ট আমি ষ্টাৰ্ট কৰিম প্ৰগ্ৰেমিং লেংগুৱেজ যিকোনো প্ৰগ্ৰেমিং লেংগুৱেজ পাইথন ষ্টাৰ্ট কৰিম পাইথন কাৰণটো চবচে ইউজড প্ৰগ্ৰেমিং লেংগুৱেজ হয় ডাটা চাইন্সৰ কাৰণে তাৰ কাৰণে আমি জুপিটাৰ নোটবুক ইউজ কৰিম পাইথনটোৰ কিয় ইউজ কৰিম কাৰণটো ইয়াৰ কমিউনিটি বহুত ডাঙৰ ইয়াত বহুত ধৰণৰ লাইব্ৰেৰী ছাপোৰ্ট হয় ঠিক আছে ইয়াত মেথমেটিকেল কামো কৰিব পৰা হয় তাত ষ্টেটিষ্টিক্স শিকিম আমি যে বেছিক মেথছ কিছুমান শিকিম যাতে আমাৰ পিছলৈ প্ৰব্লেম নহয় আমি এইবোৰ ভিজুৱেলাইজ কৰিব পাৰোঁ মেচিন লাৰ্ণিঙত ভালকৈ ইউজ কৰিব পাৰোঁ মডেল বনাব পাৰোঁ নিজে তো এনালিটিক্স এণ্ড বি আই টুলছ পাৱাৰ বি আই টেবলিউ আৰু এক্সেলৰ তাৰমানে এডভান্স ভাৰ্জনটো হৈছে পাৱাৰ বি আই চ' সেইবোৰ আমি শিকিম তাত আমি মেচিন লাৰ্ণিং শিকিম মেচিন লাৰ্ণিঙত আমি মডেল ক্ৰিয়েট কৰিম মেথমেটিকেল ষ্টেটিষ্টিক্স যোনখিনি আমি শিকিলোঁ সেইখিনিৰ পৰা আমি এডভান্স গৈ পেলাই মেচিন লাৰ্ণিং মডেল বনাম যোনবোৰে অট'মেটিক ডিটেক্ট কৰিব আপোনাৰ ফিউচাৰ আপোনাৰ বহুত ধৰণৰ বস্তু যেনেকৈ ৱেডাৰ ফৰকাষ্ট কৰিব তাত বস্তু এটা অট'মেটিক ডিটেক্ট কৰিব যে এইটো বস্তুৱে আউটপুটটো কি দিব ঠিক আছে
তাত এআই শিকিম আমি যোনটো এআই ভিতৰত আছে ডিপ লাৰ্ণিং আৰু এনএলপি ডিপ লাৰ্ণিং হৈছে আপোনাৰ নিউৰেল নেটৱৰ্কছৰ ওপৰত গোটেইখিনি ব্যস্ত এইখিনি পিছত শিকিম এনএলপি হৈছে নেচাৰেল লেংগুৱেজ প্ৰচেছিং চ' এনএলপি আপোনাৰ পুৰা টেক্সটৰ ওপৰত দেই আমি টেক্সট আমি আণ্ডাৰষ্টেণ্ড কৰিব পাৰোঁ ইংলিছ লেংগুৱেজ আমি আণ্ডাৰষ্টেণ্ড কৰিব পাৰোঁ কিন্তু কম্পিউটাৰে ইংলিছ লেংগুৱেজ আণ্ডাৰষ্টেণ্ড কৰিব নোৱাৰে চ' আমি শিকাম কম্পিউটাৰ যে কেনেকৈ অট'মেটিকলি আণ্ডাৰষ্টেণ্ড কৰিব পাৰি ঠিক আছে চ' এইখিনি প্ৰচেছ হ'ব আমাৰ ঠিক আছে চ' থেংক ইউ হেভ এ নাইচ ডে প্লিজ লাইক মাই চেনেল এণ্ড ছাবস্ক্ৰাইব ইট চ' আজিৰ কাৰণে ইমানেই নেক্সট আমি ষ্টাৰ্ট কৰিম ডাটা চায়েন্স আৰু ডিপ যাম তাত বাকীখিনি শিকিম ঠিক আছে থেংক ইউ ছ' মাছ